কত অলপ স্ট্ৰেইন আছিলে লেফ্ট হেণ্ড চাইডে লট অফ থিংছ হেপেন মানে বহুতখিনি পপ কৰিলে কাইৰোপ্ৰেক্টিকৰ যোনখিনি আপুনি কৰালে সেইখিনি কৰিলে তাৰপিছত এট দি এণ্ড যেতিয়া আপুনি মোক হাতখন ৰোটেট কৰাইছে পপচনতে গোটেই পপটো নাইকিয়া হৈ গ'ল এতিয়া মই ৰোটেট কৰিব পাৰিছোঁ বিষৰ যেতিয়া এইখিনি ধৰি আছিলে ন এতিয়া আপুনি যেতিয়া প্ৰেছ কৰে বা আপুনি ডিঙিৰ নাৰ্ভখিনি প্ৰেছ কৰিছে তেতিয়া মোৰ পেইনখিনি নাইকিয়া হৈ গৈছে প্ৰিভিয়াছলি আপুনি আৰম্ভণিত যেতিয়া প্ৰেছ কৰিছিলে পেইন আছিলে অ'কে হয়